নমস্কাৰ বন্ধু বান্ধৱীসকল, জনপ্ৰিয় মৰিচিকা ধাৰাবাহিকৰ আজিৰ খণ্ডটো চাবৰ বাবে বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, কিয়নো যোৱাটো খণ্ডত আমি দেখিবলৈ পাইছিলোঁ যে কস্তুৰীয়ে তাইৰ অতীতৰ সকলো কথা বেদান্তক কোৱা দেখিবলৈ পাইছিল। তাইৰ ছোৱালীজনী যে জীয়াই আছে সেই কথাটো গম পাই বহুত ভাগি পৰিছিল আৰু তাইৰ স্বামীগৰাকীক এই সকলোবোৰ কথা কোৱাত বহুত খং কৰিছিল আৰু সেই ছোৱালীজনীৰ লগত সম্পৰ্ক নাৰাখিবলৈ কৈছিল আৰু এই সকলোবোৰ কথা বেদান্তক কস্তুৰীয়ে কোৱা দেখিবলৈ পাইছিল। আৰু আনফালে দেখিবলৈ পাইছিলে যে কস্তুৰীয়ে নিজৰ ছোৱালীজনীক আনি বেদান্তৰ দেউতাকৰ পৰিচয় দিবলৈ কৈছিল। ছোৱালীজনীক অকল বেদান্তৰ লগত ৰাখিবলৈহে কৈছিল আৰু তাইৰ সমস্ত দায়িত্ব কস্তুৰীয়ে ল'ব বুলি কোৱা দেখিবলৈ পাইছিলোঁ। আৰু আনফালে কস্তুৰীৰ ছোৱালীজনীক লৈ আনিবলৈ বেদান্তক কাতৰ মিনতি কৰিছিল। এতিয়া বাৰু কস্তুৰীৰ ছোৱালীজনীক ঘূৰাই আনিবনে বাৰু জানিবলৈ পাব মৰিচিকা ধাৰাবাহিকৰ আজিৰ খণ্ডটিত। আৰু আনফালে আজিৰ খণ্ডটোত আপোনালোকে দেখিবলৈ পাব যে কস্তুৰীয়ে তাইৰ ছোৱালীজনীক আনিবলৈ বেদান্তক গাড়ী ভাড়া কৰি পঠিয়াব আৰু তেতিয়া কস্তুৰীৰ দেউতাকে সকলো কথা গম পাব নেকি বাৰু? কস্তুৰীৰ ছোৱালীজনীক বেদান্তই ঘৰলৈ উভতাই আনিবনে জানিবলৈ পাব মৰিচিকা ধাৰাবাহিকৰ আজিৰ খণ্ডটিত। আজিলৈ ভিডিঅ'টো ইমানেই আছিল, ধন্যবাদ।